বড়োলেণ্ডত যিমান মানুহ মৰিছে যিটো গৰুক দানা খোৱালে গাখীৰ দিব যদি কোনটো গৰু কোনটো গাই গৰুটো ফালি আছে গাখীৰ নিদে আমাৰ এমএলএ জনে যিমানে দানা নোখোৱা কিয় গাখীৰ দিব নোৱাৰিব थांनाय समफोराव बर'लेण्डआव बेसेबां मानसि थैबोखो बिनि खोथा बुंदों हेमन्त मामाया आं बेखौ लास्टआव बुंहैगासिनो दङ आरो बेजों लोगोसे गाइखेर होनाय होयै मोसौ दामब्रा दामब्रि डिफारेन्स खालामो गोबां गोलावमोन भिडिअ आं हास'नानैल' होनसै बिनि सायाव एगेन हाग्रामा महिलारि साराबो फिननाय बा रिएक्सन भिडिअ होदों दा बिनि गेजेरावनो बे मानसि थैनाय थैयैखौ नैबे भिडिअ जोबखांबासो आं नोंथांमोननो होगोन नंगौ नङा नोंथांमोना बिजिरबानो जाबाय दे তাৰমানে আমি কাক ভোট দিম যিটো গৰুক দানা খোৱালে গাখীৰ দিব যদি আমি দানা খুৱাও গাখীৰ নিদিয়ে তাক ভোট দি কি লাভ হ'ব এতিয়া নিৰ্মল দাক ভোট দিলে গাখীৰ কোকৰাঝাৰৰ পৰাও আহিব দিল্লীৰ পৰাও আহিব দিছপুৰৰ পৰাও আহিব ঠিক কৈছো না নাই 4.5 বছৰ হ'ল কোনটো গৰু কোনটো গাই গৰুটো ফালি আছে গাখীৰ নিদে গাখীৰে নোলায় 4.5 বছৰ হ'ল এই বিটিসি নাই গাখীৰ দিয়া নতো ক'ত স্বাস্থ্যটো ভাল কিন্তু গাখীৰ দিব নাজানে সেম সাৰে নাজানে এনেকুৱা গৰু কিয় ফালিব লাগে তাত স্বাস্থ্যৱান গৰুটো কিন্তু গাখীৰে নিদে 4.5 বছৰ হ'ল বিৰাট ভুল হ'ল দাদা সেম সাৰে খুব ভুল কৰিলে এইটো 4.5 বছৰ গাখীৰে নিদে যোৱাকালি যে আহিছে বিপিএফৰ কিছু প্ৰভাৱ পেলাব নেকি নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিছে অসমৰ মুখ্যমন্ত্ৰী এলায়েন্স হিচাপে আহিব লাগে আহিছে মতে কেম্পেইন কৰিব লাগে কৰিছে কিন্তু সেম আইছে বুলি এই সিডলি সমষ্টিত একো প্ৰভাৱ নেপেলায় একটাই কথা প্ৰমোদ বড়োৱে যদি আমাৰ দলৰ কৰ্মী নেতাসকলক যদি পুলিচ লগাই পেলাই যদি হুলস্থুল নকৰে আমি জিকিম সেম আইছে বুলি কিবা একটা প্ৰভাৱ পেলাব সেইটো নহয় মই কৈছো না অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো বিটিসিত গুৰু ফালি আছে এই গুৰুটো স্বাস্থ্যৱান ভাল কিন্তু 4.5 বছৰ হ'ল গাখীৰ দিয়া নাই আম্বা স্যাৰ আৰু আন এটা প্ৰশ্ন যেটো 7 তাৰিখ হ'ল 5 দিন মাত্ৰ 5 দিনৰ পিছতে ভোট ইলেকশ্যন হ'বলৈ গৈ আছে যেনক আমি আজি সালাখাটি সমষ্টি হিচাপে ঘূৰি আছো যেহেতু আমাৰ সালাখাটি সমষ্টি প্ৰায় 6টা মান বিচিডিসি বা প্ৰাইমাৰী এই পুৰাণা সিডলি সমষ্টিত পৰিছে ইয়াৰ পিছত আমাৰ খাজলগাঁও আছে ইয়াৰ পিছত নিসীমা আছে ইয়াৰ পিছত 14 চিৰাং আছে 13 চিৰাং আছে অন্তত মই তিনিটা বিটিসি সমষ্টিটো আজি প্ৰায় কমপ্লিটে অহাকালি আকৌ আমি নিসীমাত যাম নেক্সট দিনা খাজলগাঁও ইয়াতে শেষ অন্ততে মই আমাৰ এই 5টা সমষ্টিত যিখিনি দেখিবলৈ পাইছোঁ মই বা আমাৰ বিপিএফ দলৰ কৰ্মীসকলৰ যিখিনি ফিডবেক বিপিএফ দলৰ পজিশ্যন খুব ভাল বেয়া নহয় মই যেটো দেখিবলৈ পাইছে আজি ঘূৰি পেলাই এই সালাখাটি সমষ্টি খুব ভাল অন্ততে আমি জিকিম সালাখাটি হিচাপে ইউপিপিএলে নিজকে বিপিএফে জিকি আছে যোৱাকালিও মই 14 চিৰাঙত ঘূৰিছোঁ 14 চিৰাঙতো বিপিএফ হিচাপে জিকি আছে ইউপিপিএল নিজিকে আৰু 13 চিৰাঙতো মই ঘূৰিছোঁ ইউপিপিএল হিচাপে ইয়াতে নিজকে বিপিএফ হিচাপে জিকি আছে তো 5টা সমষ্টিৰ ভিতৰত 4টা সমষ্টিয়ে বিপিএফ দলৰ দখলত আছে তো ইউপিপিএল কেনেকৈ জিকিব এইটোতো অসম্ভৱ যদি জিকে মই হয়তো কৈ আছো বাৰে প্ৰমোদ বড়োৱে আমাৰ বিপিএফ দলৰ কৰ্মী নেতাৰ ওপৰত যদি পুলিচ লগাই পেলাই যদি হুলস্থুল নকৰে বিপিএফ দলে জয়ী হোৱাটো কথা যোৱাকালি মুখ্যমন্ত্ৰী আহিছে তেওঁ কৈছে মানে বিপিএফ দল মানে গাখীৰ দিব নাজানা গুৰু এইবিলাক সেম সাৰে আচলতে নাজানে কথাটো তাৰমানে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আটাইতকৈ মানে সাকসেসফুল হৈছে বিটিআৰত শান্তি প্ৰতিষ্ঠা কৰিব পাৰিছে আগত তেওঁ হিংসাত সময় ক'বলৈ আহিছিল এতিয়া দুৰ্গা পূজা খাব আহিছে নাই এইবিলাক কৈ লাভ নাই এইবিলাক যেতিয়া বিটিসি চুক্তি হৈছে তেতিয়াৰ পৰাই শান্তি আছে আমাৰ বিটিসি
BPF দলে 15 বছৰ শাসনত সময়ত BTC অঞ্চলত কোনো উগ্ৰপন্থী জন্ম হোৱা নাছিল এই যেতিয়া নাকি প্ৰমোদ বড়োৱে চিফ হয় বিটিআৰ চুক্তি কৰি পেলাই চিফ হৈ পেলাই শাসন কৰে এই সময়ত দুটাকৈ নতুন সংগঠন জন্ম হৈছে আণ্ডাৰগ্ৰাউণ্ড অৰ্গেনাইজেশ্যন আৰু বিৰাট অশান্তি আজি প্ৰমোদ বড়োৱে চুক্তি হোৱাৰ পিছত চুক্তি কৰাৰ পিছত NDFB সকলক জেলত এতিয়াও ৰাখি আছে কোনো এজনৰ কেছ উইথড্ৰ হোৱা নাই কোনো এজন NDFB ওলোৱা নাই এইটোৱে দুৰ্ভাগ্যজনক শান্তি নাই প্ৰমোদ বড়ো কৈছে আপোনাৰ যাদু লাঠি কেতিয়াবা ভাঙি গৈছে প্ৰমোদ বড়োৰ কথা কিয় সুধি থাকে এই বুৰ্বকৰ কথাটো মোৰ চন্দন ব্ৰহ্মৰ কথাটো বাদ দে ক'ত যে ফাঁচিছে যাম বা প্ৰমোদ বড়ো এই চন্দন এই এফচি অফিচত ফাথৰ মাৰা মানুহ এফচি অফিচত মাল খাই পেলাই কিমানবাৰ ফাথৰ মাৰিছে এই মানুহে এফচিৰ লগত যাই পেলাই মিলাইছে এই এফচিয়ে থাক কিবা মানুহ কৰিব লাগে তাতে ফুচা বহি যাম नोंथांमोना भिडिअ नुबाय हाग्रामा महिलारि सारा मा बुंदोंमोन जोब्बाय नालाय कमेन्ट होनो हागोन दा फैदो गुबै खोथायावहाय थांनाय 20 बोसोराव होननानै मामाया दहाय फार्स्टआवनो बुंदों बिदि যোৱা 20 বছৰত বড়োলেণ্ডত যিমান মানুহ মৰিছে ভাৰতৰ কোনো ৰাজ্যত ইমান মানুহ কেতিয়াও মৰা নাছিল আজি আপোনালোকে চাওক सिगाङाव जे बिसिबां मानसि थैखो बर'लेण्डआव नाथाय बे थैलायनायखौथ' जोंबो खोनाबोयो नुबोआखैबाबो गोबां समनिखौ नाथाय बिनि मास्टार माइन्ड प्लान खालामग्रा बर'जों बर' क्लेश खालामनाय गावजों गाव दावराव जानाय बर'जों आरो सोरजोंबा अना बर'जों दावराव जानाय क्लेश खालामनाय मानसि थैहोनाय बिनि मास्टार माइन्डफ्रा सोरमोन बै समाव बर'खौ दोनथ'बाव बर'नि लिडारफोरखौ दोनथ'बाव बिनि मास्टार माइन्डफ्रा सोर गोरों सोरमोन बिसोर नैबे कुइसन फैयो दिनै बर'फोरनि गेजेराव मोजां बुंफैदों मामाया बिनि मास्टार माइन्ड बर'फोरखौ गावजों गाव लिडारफोरजों लिडारफोर नायलायनो हायै खालामनाय बेखौ खालामनाया सोरमोन सोरनि थाखाय गेदेर सोंलु फैयोना रायजोफोर बुङोबा दानो जोंखौहाय मा खालामगोन FIR होगोन केस होगोन नाथाय रायजो राजाया नोंसिनो बुंनो हागोन सोर बिनि मास्टार माइन्डआ তাৰমানে আমাৰ MLA জনে যিমানে দানা নোখোৱা কিয় গাখীৰ দিব নোৱাৰিব কাৰণ দিল্লীত মোদীৰ চৰকাৰ দিছপুৰত বিজেপিৰ চৰকাৰ তাৰমানে আমি কাক ভোট দিম যিটো গৰুক দানা খোৱালে গাখীৰ দিব যদি আমি দানা খুৱাও গাখীৰ নিদিয়ে তাক ভোট দি কি লাভ হ'ব এতিয়া নিৰ্মল দাক ভোট দিলে গাখীৰ কোকৰাঝাৰৰ পৰাও আহিব দিল্লীৰ পৰাও আহিব দিছপুৰৰ পৰাও আহিব ঠিক কৈছো না নাই মই এতিয়া যদি BPFক ভোট দিও কংগ্ৰেছক ভোট দিও সিহঁতি ক'ব আমাৰ চৰকাৰটো কতো নাই তহঁতি আমাক কিয় ভোট দিছিলি